Welcome, my friends, again. আশা কৰো আটাইৰে ভাল and stay safe, stay at home and fight against coronavirus. Let us start our today's classes. আজিৰ ভিডিঅ'ত আমি ডিসকাস কৰিম সাবসেটৰ ওপৰত উপসংহতি অসমীয়াত কোৱা হয় উপসংহতি সো উপসংহতিৰ আগতে আমি এটা বস্তু জানি লওঁ যে নাম্বাৰ অফ এলিমেন্টস অফ এ সেট এটা সংহতিত মৌলৰ সংখ্যাটো কেনেকৈ আমি ৰিপ্ৰেজেন্ট কৰোঁ ডিনোট কৰোঁ সাপোজ মই ইয়াতে এটা সেট লৈছো a equal 4 5 6 10 11 so a set a কেইটা এলিমেন্টস আছে how many elements are there in set a 1 2 3 4 5 পাঁচটা এলিমেন্টস আছে তার মানে set a so this is represented as number of elements in set a equal 5 বাকি একো নাই this n denotes কেইটা মৌল number of elements a denotes the number name of the set equal number of elements তো b এর ক্ষেত্রে কি হবে similarly b equal nb number of elements in b equal 1 2 3 4 that's it so এনেকে আমি রিপ্রেজেন্ট করো নাম্বার অফ এলিমেন্টস অফ এ সেট তো এতিয়া আহিছো আসল কনসেপ্ট অফ সাবসেটস সাবসেট বস্তুটো কি বুঝোৱাৰ আগতে মই এটা এক্সাম্পল লৈছো ধৰি লোৱা তোমালোকৰ ফ্যামিলিটো জয়েন্ট ফ্যামিলি তোমালোকৰ ফ্যামিলিখন জয়েন্ট ফ্যামিলি যত তোমাৰ খুৰাৰ ফ্যামিলি আৰু তোমালোকৰ ফ্যামিলি দুটা মিলি একেলগত থকা একেলগত জয়েন্ট ফ্যামিলি এতিয়া মই যদি কওঁ তোমালোকৰ ফ্যামিলিৰ এটা সেট লিখা ফ্যামিলিটো ফ্যামিলিৰ সেট কি হৈ যাব মই যদি কওঁ ধৰি লোৱা খুৰা আঙ্কেল aunt cousin me brother father mother this is the whole family of set তোমালোকৰ ফ্যামিলিৰ সেটটো যত আঙ্কেল আছে aunt আছে তোমাৰ cousin আছে তুমি আছে তোমাৰ দাদা আছে মা আছে দেউতা আছে this is the family of set এতিয়া যদি মই কওঁ the set of your uncle's family এতিয়া তোমাৰ আঙ্কেল ফ্যামিলিত কোন আছে uncle's family আঙ্কেল ফ্যামিলিৰ সেটটোত কি হ'ব কোন কোন আছে আমাৰ আঙ্কেল aunt cousin তিনিজন তো এতিয়া মোক এটা কথা কোৱা আঙ্কেলৰ ফ্যামিলিটোৰ মেম্বাৰছবোৰ এই মেইন ফ্যামিলিৰ মেম্বাৰছ হয় নে নাই অবভিয়াসলি হয় সো এই আঙ্কেল ফ্যামিলিৰ সেটটো আমি সাবসেট অফ ফ্যামিলিটো বুলি কম এই ফ্যামিলি সেটটো সাবসেট হল আঙ্কেলস ফ্যামিলি তাৰ মানে এই ইয়াৰে এলিমেন্ট কেইটা গোটেইকেইটা মৌল এই মৌল ইয়াৰে এলিমেন্টস কেইটাৰ পাৰ্টস হয় তো গতিকে এইটো সেটক আমি সাবসেট বুলি কম তাৰ মানে এটা সেট আছে তাৰে কেইটামান এলিমেন্টস লৈ যদি আমি এটা সেট বনাও সেই সেটটোক সেই আগৰ সেটটোৰ সাবসেট বুলি কোৱা হয় এতিয়া ম্যাথমেটিক্যাল আমি প্ৰবলেম এটা লওঁ সাপোজ মই এটা সেট এটা লৈছো d set d equal to 1 2 3 4 dot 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 that means it natural number of set হয় ধৰি লৈছো আৰু এটা ই এটা সেট লৈছো মানে ইপিনে আছে আৰু 0 -1 -2 -3 dot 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 ইপিনে 1 2 3 dot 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 that means this is the set of integers এতিয়া সোয়া এই সেট d this set ইয়াৰে 1 2 3 4 dot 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 this set এইটো সেটত আছে না নাই these elements are present in this set or not এই সেটত এইকেইটা এলিমেন্ট আছে না নাই obviously আছে 1 2 3 4 dot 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 আছে that means d is a subset of set e হ'ব না নাই কারণ d এর প্রতিটো এলিমেন্ট all the elements of d are present in set e so এনেকুৱা যেতিয়া কন্ডিশন পাম ডাঙৰ সেটটো আমাৰ ডাঙৰ সেটটো যেতিয়া এলিমেন্টস হ'ব সৰু সেটটোক আমি সাবসেট অফ দা ডাঙৰ সেট বুলি কম so in formal definition in book definition আমি এনেকে পাম if a and b are any two sets আমি দুটা সেট লৈছো a এটা সেট b এটা সেট if a and b are any two sets such that each element of set a মনত ৰাখিবা কি কৈছে each element of set a set এর প্রতিটো এলিমেন্ট সাপোজ ধৰি লৈছো আঙ্কেল টু এলিমেন্ট a set a আৰু ফ্যামিলি টু set b কি কৈছে এতিয়া each element of set a set এর প্রতিটো এলিমেন্ট is an element of the set b also এই কেটা b সেটৰ এলিমেন্টস হয় না নাই আঙ্কেল আছে aunt আছে cousin আছে হয় না নাই ইয়াৰে প্ৰতিটো এলিমেন্ট আর the elements of set b also যদি তেনেকুৱা সিচুৱেচন এৰাইজ হয় then a is said to be the subset of b তেতিয়া আমি a set to b সেটৰ subset বুলি কম I hope
সাবসেট বস্তুটো বুজি পাইছে ক্লিয়াৰলি এতিয়া এইটো ক্ষেত্ৰত আমি যদি চাওঁ ইট ওয়াজ ডিনোটেড বাই কেনেকৈ ডিনোট কৰা হয় দিস ইজ দ্য সিম্বল এনেকুৱাকৈ তলত এটা দিয়া হয় যিটো সাবসেট বুজি কোৱা হয় এতিয়া ডাঙৰ ফালে যিটো থাকিব সদায় মনত ৰাখিবা ৰাইট সাইডৰটোক আমি ডাঙৰটো লিখিম আৰু সৰু যিটো সাবসেট হয় সেইটোক আমি লেফট সাইডত লিখিম ইয়াতে যেনেকুৱা এটো সৰু সো এ ইজ এ সাবসেট অফ বি যদি আমি এনেকৈ লিখো যদি আমাৰ এইটো সিম্বলটো এনেকৈ লিখিলো হয় তেনেহলে কোন ফালে কি থাকিল হয় নডত বি ফালে থাকিল হয় এ পিনে থাকিল হয় সো আই থিংক ক্লিয়াৰ ইয়াৰ পৰা কিছুমান আমি ৰিমাৰ্কস উলিয়াম যে সাবসেটৰ পৰা কি কি ৰিমাৰ্কস পোৱা যায় আমি মন্তব্য কিছুমান আগবঢ়াম সাবসেটৰ ওপৰত কি মন্তব্য যেনেকুৱা ইচ সেট ইজ এ সাবসেট অফ ইটসেলফ তাৰ মানে প্ৰত্যেক সংহতিয়ে নিজৰ এটা উপসংহতি ভেৰি ক্লিয়াৰলি বুজি ল'বা যিকোনো সেটে নিজৰ এটা সাবসেট সাপোজ একো বেলেগ কথা নাই এটা সেট লৈছো 1 2 3 এতিয়া এইটো সেটৰ নাম কি এ এতিয়া আৰু এটা সেট ললো এ 1 2 3 ইয়াৰ প্ৰতিটো এলিমেন্ট ইয়াতে আছে না নাই আছে সো কি লিখিব পাৰিম এ ইজ এ সাবসেট অফ এ তো সেইকাৰণে এইটো কোৱা হয় যে ইচ সেট ইজ এ সাবসেট অফ ইটসেলফ প্ৰতিটো সংহতি ইয়াৰ নিজৰ নিজৰ উপসংহতি and this is represented by this ইয়াতে a আছে কাৰণে a লিখিছো যিকোনো লিখিব পাৰা তুমি যদি ইয়াতে b লিখা b is a subset of b হ'ব অল যদি সেট এটা ডিনোট হয় নিজে নিজৰ এই সাবসেট হৈ যাব এতিয়া সেকেন্ড টু ৰিমাৰ্কস টু চাও নাল সেট আমি পঢ়িছো আমাৰ আগৰ ক্লাছত মানে ৰিক্ত সংহতি অসমীয়াত কোৱা হয় মানে যাৰ কোনো এলিমেন্টস নাই যদি এলিমেন্টস নথকা সেট এটা হয় ইজ এ সাবসেট অফ এভৰি সেট অল সেটছৰ এই সব সেটৰ এটা এটা সাবসেট আৰু উই নো নাল সেট ইজ ডিনোটেড বাই phi তো phi ইজ এ সাবসেট অফ এনি সেট যদি এটা সেট হয় এ সাবসেট হ'ব যদি বি এটা সাবসেট হয় বি ৰ সাবসেট হ'ব phi এটা phi ইজ এ সাবসেট অফ ধৰি ল z এটা z ৰ সাবসেট তো এনি সেট যিকোনো সেটৰ phi এটা সাবসেট হয় এতিয়া আহিছো আমি নেক্সট ৰিমাৰ্কলৈ if a is a subset of b মনোযোগ দিবে a is a subset of b and b is a subset of a যদি a b ৰ উপসংহতি হয় and b a ৰ উপসংহতি হয় then a equal to b এটো বুজোৱাৰ কাৰণে মই এটা एग्जांपल লৈছো suppose a equal to 1 2 3 b equal to 1 2 3 এতিয়া সোয়া এর গোটেকেটা এলিমেন্ট b ত আছে না নাই আছে সো a is a subset of b correct correct এতিয়া আমি চাও b ৰ গোটেকেটা এলিমেন্ট a আছে না নাই আছে সো b is also a subset of a এতিয়া এটো যেতিয়া হৈ গৈছে a is a subset of b b is a subset of a তেতিয়া আমি যদি চাও a আৰু b ইকুয়াল হয় না নাই আমি কালি পঢ়িছিলো আমাৰ আগৰ ক্লাছত we have discussed in our previous class a and b are equal sets হ'ব না নাই সো গতিকে a equal b সো এটো কেতিয়া ক'ব পাৰিম যেতিয়া a সেট b সাবসেট হয় আৰু b এর সাবসেট হয় তেতিয়া আমি দুটাকে ইকুয়াল বুলি ক'ব পাৰিম if a is a subset of b and a not equal to b suppose এইটো ক্ষেত্ৰত লৈছো a equal to 1 2 3 4 and b equal to লৈছো sorry a equal to 1 2 3 লৈছো b equal to 1 2 3 4 এতিয়া ভালদৰে মনোযোগ দিবা a is a subset of b হ'ব না নাই ইয়াৰ গোটেকেটা এলিমেন্ট ইয়াতে আছে তো গতিকে a টো সৰু তো a is a subset of b কারেক্ট হ্যাঁ এতিয়া চাও is a equal to b a আৰু b ইকুয়াল হয় নেকি ইয়াতে তিনিটা এলিমেন্ট ইয়াতে চাৰিটা obviously a not equal b এই কন্ডিশনত সোয়া a টু সাবসেট অফ b হয় বাট a not equal b যদি এনেকুৱা হয় this is called the proper subset বুলি কোৱা হয় a is a proper subset মানে অসমীয়াত কোৱা হয় প্ৰকৃত উপসংহতি কি বুলি কোৱা হয় প্ৰকৃত উপসংহতি প্ৰকৃত মানে একদম জেনুইন তাৰমানে ইয়াত ইকুয়াল হোৱাৰ চান্স নাই so that is why it is called proper subset সেইকাৰণে ইয়াক কোৱা হয় proper subset similarly যেহেতু b2 ডাঙৰ এটো সৰু তেতিয়া এই ক্ষেত্ৰত এটো কোৱা হয় সুপাৰসেট বুলি কোৱা হয় b2 সুপাৰসেট এৰ সুপাৰসেট অসমীয়াত কোৱা হয় অধিসংহতি so this is বাকি একো নাই এনেকুৱা a is a subset of b proper subset of b and b is a superset of a মানে যেটো ডাঙৰ এটো এনেকুৱা হয় মানে আমাৰ লেস দেন গ্ৰেটাৰ দেনৰ নিচিনা বাকি একো নহয় এটো বুজাৰ কাৰণে মই কৈছো একদম ইজি হ'ব তেতিয়া তোমালোকৰ সাপোজ এটো b is a proper subset of a এতে যেতিয়া এটো থাকিব গম পাবা যে b টো ডাঙৰ এতকে আৰু এটো প্ৰপাৰ হয় এটো প্ৰপাৰ সিঙ্গেল হলে প্ৰপাৰ হয় আৰু যদি তলত এটা কি থাকে তেনেহলে ডাইৰেক্ট সাবসেট বুলি কম তো গতিকে ইয়াতে b টো ডাঙৰ যেহেতু b টোক আমি সুপাৰসেট যেটো ডাঙৰ এনেকুৱা প্ৰপাৰ সেটৰ ক্ষেত্ৰত যেটো ডাঙৰ হেতু
যেটো ডাঙৰ প্ৰপাৰ সেটৰ ক্ষেত্ৰত হেতুক আমি সুপাৰ বুলি কম আৰু যেটো সৰু হেতুক প্ৰপাৰ সাবসেট বুলি কম এক্সাম্পল এটা লৈছো এক্সাম্পল 1 if a is in set x such that x is a prime number less than 5 এত কি কোৱা হৈছে x is a prime number less than 5 so a টুক যেতিয়া আমি ডিকোড কৰিম কি হ'ব a equal to x is a prime number less than 5 তো 2 3 that's it less than 5 কৈছে prime number মানে মৌলিক সংখ্যা তো পাঁচতকৈ সৰু মৌলিক সংখ্যা 2 3 ওকে এটা b ত আহো what is b y is an even prime number যুগ্ম prime number আমি জানো এটাই আছে only 1 2 এতিয়া কোশ্চেনটো কি কৈছে দেন is b a proper subset of a b to a এর proper subset হয় নেকি এটু ডাঙৰ এটু সৰু এটু subset হয় so যেতিয়া ডাঙৰ এটা সৰু হয় this b is an subset of a obviously and b not equal a so গতিকে b is an proper subset of a correct এটু yes answer হ'ব অসমীয়াত প্ৰকৃত উপসংহতি proper subset মানে কি আৰু প্ৰকৃত উপসংহতি হয় না নাই b এর প্ৰকৃত উপসংহতি হয় না নাই obviously হয় next question if a equal 1 2 3 4 and b equal 2 3 4 5 is a is a subset of b or b is a subset of a a b এর উপসংহতি হয় নেকি and b এর উপসংহতি হয় নেকি এতিয়া চাও আমি a দিছে 1 2 3 4 আৰু b দিছে 2 3 4 5 a b এর উপসংহতি হয় নেকি ইয়াৰ গোটেইকেইটা এলিমেন্ট ইয়াতে আছে নেকি নাই a 1 2 নাই বাকি গোটেইকেইটা আছে 2 3 4 ইয়াতে আছে 1 নাই সো আমি এক্সাম্পলটো কি কেনেকৈ দিম 1 belongs to a but 1 does not belongs to b b নাই that is why a not a subset of b এনেকৈ কাটি দিম a b এর উপসংহতি নহয় আকৌ এটা b এর ক্ষেত্ৰত আহো b এর b এর এলিমেন্ট কি কি আছে 2 3 4 5 এতে b এর এলিমেন্ট কেটা এত আছে না নাই 2 3 4 আছে কিন্তু 5 নাই তো আমি লিখিম 5 belongs to b but 5 does not belongs to a therefore 5 is b is not a subset of a so এইখিনিয়ে কৈছে আমাৰ